Hello friends, Namaskar, Assalamu Alaikum, apnalu kene ase moi bhale asu. Aji moi eta shortcut bhaji banabo goi asu hetu microwave banam. Etu mane june noare ba single ba koman tarkari banabo laga hoise teneke oven to banabo pare student hokole. Moi yate disu omita okol omita disu aru disu pias ba এটা মস্ত ডাঙৰ পিয়াজ দিছো দি আৰু নহৰু দুই ফুটামান দিছো কেঁচা জলকীয়া দিছো শাহী জিৰা দিছো আৰু চিকেন কিচেন কিং মাছালা এটো অলপ দিছো নিমখ দিছো আপোনালোকৰ মন পছন্দ যদি দিব খোজে কিবা মাছালা দিব পাৰে দি এনেকে হানি তেল দিছো তেল দি অলপ কাপটোতে মোৰ কাপটো অলপ ডাঙৰ আছে অভেনত বনাবৰ কাৰণে এটো কাপ এনেকে সব মিলাই দি আছো মিলাই দি ছয় পৰা সাত মিনিট সময় যদি অভেনত দি দিয়ে এটা প্লেট দি ঢাকি ইমান ধুনীয়া এটা চব্জি হ'ব নহয় আপুনি ক'ব বাহ ইমান ধুনীয়াকৈ হৈ যায় কিয় ইমান মেহনত কৰোঁ আৰু এইটো হেলদি খানা হয় এইটো হেলদি চব্জি হয় কোনো ভেজাল নাই সব একেলগে হানি আপুনি দি দিব আপুনি ঘিউ দিব পাৰে হ্যাঁ যেনেকৈ বনায় আপোনাৰ মন পচন্দ মতে মই এতিয়া সানি পেলালোঁ সানি এতিয়া মই এইটো অ'ভেনত দি দিম অ'ভেনত দি দিলোঁ এতিয়া মই এতিয়া অ'ভেনটো মই ছয় সাত মিনিটৰ কাৰণে ছয় মিনিটৰ কাৰণে দি দিলোঁ অ' চৰি চাৰে মিনিটৰ কাৰণে দি দিলোঁ মোৰ এইটো ঘূৰি আছে চাহ হৈ আছে দুই মিনিটৰ পিছত মই আকৌ প্লেট দি ঢাকি দিম গতিকে আহি আছোঁ এতিয়া মই আকৌ একবাৰ খুলি চাওঁ দুই তিনি মিনিট গুচি গ'ল মই এতিয়া ঢাকি দিম ঢাকি দিলে সোনকালে হৈ যাব বাকী বাকীখিনি সময় মাইক্ৰ'ৱেভ হ'ব দিওঁ ষ্টাৰ্ট কৰি দিলোঁ ছয় সাত মিনিট কমপ্লিট হৈ গ'ল কুক হৈ গ'ল এতিয়া গুচাই চাওঁ কি হৈছে কাপটো বাহিৰত আনি চাওঁ চাওক কি ধুনীয়াকৈ সিজি গৈছে দেখাতে লাগিছে বুজিছেনে অঁ ধুনীয়াকৈ ধুনীয়াকৈ সিজি গৈছে মই দেখাওঁ এটা এইটো চাক ধুনীয়াকৈ সিজি গৈছে চামুচেৰে ভাঙি যায় সিজি গৈছে আৰু হৈয়ে গৈছে আৰু ধুনীয়াকৈ কালাৰো ইমান চেঞ্জ কৰি নিদিয়ে যেনেকৈ কেৰাহীত বনালে কালাৰটো চেঞ্জ হৈ যায় ইয়াত চেঞ্জ নহয় আপোনালোকে ইয়াতে ইচ্ছা কৰিলে মাছৰ পিচ ভাজি দিব পাৰে মাংস খুব পাতল শ্লাইচ কৰি লগত দি দিব পাৰে হা দুইটাই হৈ যাব খোৱাও হৈ যাব টেষ্টিও হ'ব আৰু বিশেষকৈ এইটো একদম বেচেলৰ কাৰণে একদম পাৰফেক্ট বস্তু যোন ডিউটিত যায় বনাব নাজানে বেছি বাচন মাজিব নোৱাৰে গতিকে এইটো একদম বঢ়িয়া যদি অ'ভেন থাকে প্লিজ অকল অ'ভেন থকাসকলৰ কাৰণে কৈ আছোঁ মোৰ এইটো একদম পাৰফেক্ট ৰেডি হৈ গৈছে চাওক কিমান ধুনীয়া আপুনি ভাতেৰে খাব পাৰে ৰুটিৰে খাব পাৰে পোলাওৰে খাব পাৰে আৰু এইটো বহুত হেলদি হয় আৰু মই পেটটো কেতিয়াবা বেয়া হৈ থাকিলে এইটো মই বনাই খাওঁ আৰু গতিকে আপোনালোকে ট্ৰাই কৰিব দেই ট্ৰাই কৰি খাই চাব যাৰ যাৰ অ'ভেন আছে আৰু বেচেলাৰসকলৰ কাৰণে স্পেচিয়েল যে লেডিজৰ কাৰণেতো কেৰাহীত গেছত বনাৰ মেহনত কৰিবই পাৰে বেচেলাৰসকল ষ্টুডেণ্টসকল ষ্টুডেণ্টসকল অৱশ্যে অ'ভেন নাপাব বেচেলৰে পাৰিব পাব পাৰে গতিকে আপোনালোকে ট্ৰাই কৰিব গতিকে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' আকৌ লগ পাম নতুন এখন ভিডিঅ'ৰ সৈতে আপোনালোকে একদম প্লিজ প্লিজ মোৰ ভিডিঅ'টো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰিবলৈ লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই বাই তেতিয়ালৈকে সুস্থ থাকিব ভালে থাকিব